এতিয়া আমাৰ অসমত যিমান মানে সন্ত্ৰাসবাদী ধৰা পৰি আছে আৰু ইহঁতৰ নামটো মুছলমানে ওলাই আছে, এই সন্ত্ৰাসবাদীবিলাকৰ বিৰুদ্ধে আমি ধৰ্মীয় হিচাপত একশ্যন লোৱাৰ প্ৰয়োজন। ইহঁতৰ ধৰ্মীয় হিচাপত ইহঁতক বহিষ্কাৰ কৰিব লাগে। ইহঁত যদি কোনো সন্ত্ৰাসবাদ মৰা গ'ল, তাৰ জনাজা আৰু তাক আমাৰ যিটো কবৰস্থান আছে এই কবৰস্থানতো ইহঁতক জেগা দিব নালাগে। আৰু এই কামটো কৰিলেহে সন্ত্ৰাসবাদৰ ওপৰত কণ্ট্ৰল পোৱা যাব।